মৰিগাঁওত প্ৰতিখন মহজুজৰ নামত চলিছে লাখ লাখ টকাৰ বৃহৎ জুৱা। জুৱাৰীৰ ধনেৰে মৰিগাঁওৰ বিভিন্ন স্থানত পৰম্পৰাগত মহজুজ পতাৰ অভিযোগ উত্থাপন হৈছে। ন্যায়ালয়ৰ ৰায়কো অৱমাননা কৰি পৰম্পৰাগত ৰক্ষাৰ নামত চলিছে জুৱাৰ আড্ডা। কিন্তু এই সকলো ঘটনা দেখি শুনিও নিৰ্বাক মৰিগাঁও আৰক্ষী প্ৰশাসন, যাৰ কাৰণে মৰিগাঁও আৰক্ষীক কেৰেপ নকৰে জুৱাৰীয়ে। একাংশৰ অভিযোগ আৰক্ষী আৰু মহজুজ কমিটিৰ লগত আছে গোপন বুজাবুজি। প্ৰতীকী ৰূপত আৰক্ষী উপস্থিত হৈ কিছু মুহূৰ্তৰ বাবে জুৱা খেল ভংগ কৰি দিয়ে যদিও পুনৰাবৃত্তি হয় সেই একে খেলৰ। আনহাতে সংবাদ মাধ্যম উপস্থিত হোৱাৰ পাছতে প্ৰায়ে ছত্ৰ ভংগ দিয়ে জুৱাৰীয়ে। কিন্তু প্ৰশ্ন হয়, মৰিগাঁও সদৰ থানাৰ নিকটৱৰ্তী এই ঠাইবোৰত কেনেকৈ অবাধভাৱে চলে এই অবৈধ বৃহৎ বৃহৎ জুৱা খেল? প্ৰশ্ন হয়, আমি ভিজুৱেলত দেখুওৱা এইকেইজন লোকৰ বিৰুদ্ধে মৰিগাঁও আৰক্ষীয়ে ব্যৱস্থা ল'বলৈ সাহস হ'বনে? কেমেৰা পাৰ্চন অভিজিৎ ভাগৱতীৰ সৈতে কল্পজ্যোতি ডেকা, ৰিচ টাইম।